নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই বিপ্লৱ বৰাই আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ এবিধ নতুন বস্তু, গোমতী চক্ৰৰ বিষয়ে। আপোনালোকে হয়তো বহুতেই চিনি পায়, বস্তুটো এবিধ সাধাৰণ পাথৰ। আৰু পাথৰবিধ দেখিবলৈ আপোনাৰ একো একোটা চক্ৰৰ দৰে। বহুত দামী পাথৰ নহয়, গুজৰাটৰ গোমতী নদীত পোৱা এবিধ পাথৰ, যাক গোমতী চক্ৰ বুলি কোৱা হয়। আৰু বহুতেই ইয়াক সুদৰ্শন চক্ৰ বুলিও কয়, যিহেতু ইয়াত চক্ৰৰ দৰে থাকে আৰু মা লক্ষ্মীয়ে এই চক্ৰ, এই পাথৰবিধ বহুত ভাল পাইছিলে। তদুপৰি ভগৱান শ্ৰীকৃষ্ণই দ্বাৰকা নগৰীত এই গোমতী নামৰ এবিধ গছ ৰোপণ কৰিছিলে, যাৰ তলত ৰাধাই জিৰণি লৈছিলে বা সেই গছৰ ফল ৰাধাই উপভোগ কৰিছিলে। তেনেকুৱা ধৰণৰ বহুত কাহিনী আছে যাৰ জৰিয়তে গোমতী চক্ৰ আমাৰ মাজত আজিও বিখ্যাত হৈ পৰিছে। গোমতী চক্ৰ কেনেকৈ কি ব্যৱহাৰ কৰিব পাৰি? বন্ধু বান্ধৱীসকল, গোমতী চক্ৰ আমি বহুত কামত ব্যৱহাৰ কৰিব পাৰোঁ। বিশেষকৈ স্পিৰিচুৱেল লাইনত আমি গোমতী চক্ৰক ব্যৱহাৰ কৰিব পাৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিছেনে, কণ কণ সৰু ল'ৰা ছোৱালী কেতিয়াবা বেমাৰ আজাৰ পৰে, খুব সহজতে আপোনাৰ মুখ লগা বুলি যিটো কয়, নজৰ লগা বুলি কোৱা হয়, সেইখিনি তেনেকুৱা ধৰণৰ পৰা আঁতৰ কৰি ৰাখিবলৈ বহুতে এনেকুৱা ধৰণৰ চক্ৰ যিটো বা এনেকুৱা ধৰণৰ পাথৰ এটা ডিঙিত বা কঁকালত বান্ধি ৰাখে। তাৰ কাৰণটো হৈছে গোমতী চক্ৰই তেওঁলোকক সেই বেমাৰৰ পৰা মুক্ত কৰে বা সেই নজৰ লগা বা মুখ লগা সেই ব্যাধিৰ পৰা আঁতৰত ৰাখে। বন্ধু বান্ধৱীসকল, মই আপোনালোকক আজি ক'বলৈ লৈছোঁ গোমতী চক্ৰৰ বিষয়ে পাঁচটা ইয়াৰ প্ৰয়োগ। বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই প্ৰথমটো ক'বলৈ লৈছোঁ, ঘৰ এখনত নিগেটিভ এনাৰ্জিৰ প্ৰৱেশ বাধা দিবৰ বাবে কি কৰিব লাগে, গোমতী চক্ৰক কেনেকৈ ব্যৱহাৰ কৰিব। বন্ধু বান্ধৱীসকল, এনেকুৱা দুটা পাথৰ লৈ দৰজাৰ ওপৰত যদি ৰছীৰে বান্ধি যদি ৰাখে সংযোগ কৰি, তেতিয়া সেই দৰজাই মানুহৰ ঘৰলৈ যিকোনো নিগেটিভ এনাৰ্জিৰ প্ৰৱেশত বাধা প্ৰয়োগ কৰে বা নিগেটিভ এনাৰ্জি বা ডাৰ্ক এনাৰ্জি সেইখন ঘৰত সোমাবলৈ বাধা দিয়ে। তাৰ উপৰিও ঘৰ এখনত যদি সুখ শান্তি স্বাস্থ্য সমৃদ্ধি বিৰাজ কৰিবৰ কাৰণে ঘৰখনৰ পৰিয়ালৰ লোকৰ সকলোৰে ভাগ্য উদয় হ'বৰ বাবে এনেধৰণৰ গোমতী চক্ৰ 11টা লৈ ৰঙা কাপোৰেৰে মেৰিয়াই যদি চাউলৰ যিটো কণ্টেইনাৰ বা য'ৰ পৰা আমি খাওঁ বা য'ৰ পৰা আমি বনাবলৈ নিওঁ সেই কণ্টেইনাৰত চাউলৰ মাজত যদি ৰাখি থয়, ঘৰখনৰ কিন্তু সেই পৰিয়ালৰ লোকসকলৰ ভাগ্য উদয় হয়। সেয়া হৈছে 2 নম্বৰ। 3 নম্বৰ, বন্ধু বান্ধৱীসকল, আপোনালোকৰ জেপত পইচা নাথাকে নেকি একেবাৰে? যদিহে নাথাকে, তেতিয়া আপোনালোকে পাৰ্চত গোমতী চক্ৰ 2টা ৰাখি থ'ব, তেতিয়া পাৰ্চ কেতিয়াও খালী নহয়। 4 নম্বৰ, বন্ধু বান্ধৱীসকল, ঘৰখনৰ সুখ শান্তি বিৰাজ কৰিবৰ কাৰণে ঘৰখনৰ 4 কোণত 4টা গোমতী চক্ৰ ৰাখি থ'ব পাৰে। আৰু 5 নম্বৰ, আটাইতকৈ গুৰুত্বপূৰ্ণ, যদিহে আপোনালোকৰ চাকৰিত পদোন্নতি বা নিজৰ আশা পূৰণ হোৱা বা ব্যৱসায়ত সমৃদ্ধি বা তেনেকুৱা ধৰণৰ পাবৰ কাৰণে যদি আপোনালোকে ইচ্ছা কৰে বা আপোনালোকৰ যিকোনো আশা পূৰ্তিৰ বাবে
আপোনালোকে এনেকুৱা ধৰণৰ গোমতি চক্ৰ 21টা ল'ব 21টা লৈ সহৃদয়েৰে ভগৱান শিৱলিংগত অৰ্পণ কৰিব আৰু সেই যিটো আশা হেৰি কৰিছে বাঞ্ছা কৰিছে সেইটো ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাব বন্ধু বান্ধৱীসকল দেখিব খুব কম সময়ৰ ভিতৰত আপোনালোকে সেই আশা আপোনালোকৰ পূৰণ হৈ গৈছে তেনেকৈ বন্ধু বান্ধৱীসকল বহুত ধৰণৰ গোমতি চক্ৰৰ প্ৰয়োগ আছে আজি মাত্ৰ মই আপোনালোকৰ মাজত 5টা গোমতি চক্ৰৰ প্ৰয়োগ দিলোঁ গোমতি চক্ৰ ক'ত পায় কেনেকৈ পায় এই বিষয়ত মই কৈছোঁ যে যিকোনো পূজা পাতলৰ সামগ্ৰী য'ত বিক্ৰী কৰা দোকান সেই দোকানবিলাকত গোমতি চক্ৰ পাব আৰু গোমতি চক্ৰ ডুপ্লিকেট কৰিবলৈ কোনো কাৰণ নাথাকে যিহেতু গোমতি চক্ৰৰ মূল্য খুব কম 10 টকা 12 টকা 15 টকাত গোমতি চক্ৰ পোৱা যায় সেইবাবে ইয়াৰ ডুপ্লিকেটটো খুব কম কৰে সেইবাবে বন্ধু বান্ধৱীসকল আপোনালোকে অনলাইনতো অৰ্ডাৰ দি ল'ব পাৰে বা আপোনালোকে যিকোনো পূজা সামগ্ৰী বা তেনেকুৱা দোকানৰ পৰা কিনি আনিব পাৰে আৰু মই পিছত গোমতি চক্ৰৰ ব্যৱহাৰৰ বিষয়ে ক'ম কেনেকৈ গোমতি চক্ৰই আপোনাৰ ঔৰা ক্লিন কৰিব পাৰে কেনেকৈ গোমতি চক্ৰৰ দ্বাৰা নজৰ ৰক্ষা কবচ হিচাপে গোমতি চক্ৰক ব্যৱহাৰ কৰিব পাৰে কেনেকৈ যিকোনো কোৰ্ট কাছাৰীত গোমতি চক্ৰৰ ব্যৱহাৰ কৰিব পাৰে কেনেকৈ কোনোবা মিটিং বা কোনোবা ইণ্টাৰভিউত গ'লে গোমতি চক্ৰই আপোনালোকক সুফল দিব পাৰে ছাকচেছ আনিব পাৰে এই বিষয়ত মই আকৌ এটা নেক্সট ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম তাৰ বাবে আপোনালোকে বন্ধু বান্ধৱীসকল ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ